কৃত যত দুঃখ শোক প্রথমে পড়া কলিযুগৰ স্বভাৱতে আমি মলমতি বুলিছে কলিযুগৰ মনুষ্যগণ স্বভাৱতে মলমতি। দ্বিতীয় বৈকুণ্ঠপুৰত পৰিণত হৈছে ধূপধাৰাৰ, গোৱালপাৰা জিলাৰ ধূপধাৰাৰ জগতগুৰু সমন্বয় ক্ষেত্ৰ। আৰু আজিৰে পৰা ইয়াতে আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় যুৱ শিশু আৰু আই মাতৃ সমাৰোহ, য'ত গুৰুজনাৰ সৃষ্টিৰাজিৰ ওপৰত বিভিন্ন প্ৰতিযোগিতা হ'ব। বৰগীত, দিহানাম, থিয়নামকে ধৰি সাহিত্য সংস্কৃতিৰ ওপৰতো আলোচনা হ'ব এই সমাৰোহতে। আৰু উত্তৰ পূব ভাৰতৰ প্ৰায় 54খন জিলাৰ পৰা ভকত বৈষ্ণৱৰ যি দলসমূহ, সেইসকলে আহি ইয়াতে উপস্থিত হৈছে। আজি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে কেইবাটাও কাৰ্যসূচী তেখেতসকলে ৰাখিছে। আৰু দ্বিতীয় দিনৰ যি কাৰ্যসূচী, অহাকালি মূল যি পতাকা সেয়া উত্তোলন কৰা হ'ব, লগতে ভাগৱত যাত্ৰা কৰিব। আৰু এতিয়া মই সামগ্ৰিক যি দৃশ্য সেয়া মই সতীৰ্থক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ইয়াতে দেখিবলৈ পাইছে লোকে লোকাৰণ্য হৈ পৰিছে, ভকত বৈষ্ণৱৰ পদধূলাত আচলতে ইয়াতে জগতগুৰু সমন্বয় ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে গুৰুজনাই যিধৰণে একতাৰ বাণী বিলাইছিলে, আৰু ইয়াতো এই একতাৰ বাণী বিলীন হৈ যোৱাত আমি দেখিবলৈ পাইছোঁ। আৰু বিভিন্ন জাতি ধৰ্ম নিৰ্বিশেষে বিভিন্ন ভাষিক লোকে ইয়াতে অংশগ্ৰহণ কৰিছে, আৰু সকলো এই অনুষ্ঠানটি সফলমণ্ডিত কৰিবৰ কাৰণে উঠি পৰি লগা আমি দেখিবলৈ পাইছোঁ। আয়োজক সমিতিসমূহ আছে, তেখেতসকলৰ পৰা মই পোনে পোনে হাস্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম। আজি প্ৰথম দিন, আজিৰ কাৰ্যসূচী কি কি আছে? আজি আমাৰ কণ্টেক্ট সময়ৰ পিছতে আমাৰ এডুকেশ্যন মুকলি মঞ্চৰ উন্মোচন হ'ব। তাৰ লগে লগে আমাৰ সাহিত্য সাংস্কৃতিক দুটা কাৰ্য পৃথক পৃথকভাৱে আমাৰ প্ৰতিযোগিতা আৰম্ভ কৰা হ'ব। তাৰপিছত সন্ধিয়া আমাৰ বিভিন্ন উপসভাপতিসকলৰ শাখামতীসকলৰ প্ৰতিযোগিতাখিনি আৰম্ভ হোৱাৰ লগে লগে আমি বিভিন্ন কাম সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান হ'ব। লগতে আমাৰ ধৰ্মীয় দিশত ধৰক আমাৰ নামঘৰ ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে প্ৰসংগ ভাগৱত পাঠ চলি থাকিব। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই যি জগতগুৰু সমন্বয় ক্ষেত্ৰত যি সমাৰোহ অনুষ্ঠিত হৈছে, ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে সহায় সহযোগিতা কৰা আমি দেখিবলৈ পাইছোঁ। আৰু শংকৰ আজানৰ দেশ বুলি কোৱা হয় এইখন অসমক, আৰু এই শংকৰ আজানৰ যি বাণী সেয়া বিলাই যোৱা দেখিবলৈ পাইছোঁ আমি এই জগতগুৰু সমন্বয় ক্ষেত্ৰত। মুছলিম যি সমাজ আছে, মুছলিম যি ৰাইজ আছে, তেখেতসকলে কিন্তু অতঃপ্ৰতভাৱে ইয়াতে জড়িত হৈ আছে। আৰু বিভিন্ন সময়ত বৰ্তমান সমাজৰ কথা যদি আমি কওঁ, সাম্প্ৰদায়িক বিষবাস্প বিয়পাৰ কাৰণে একাংশই যিধৰণে লাগি আছে, তাৰ বিপৰীত এখন দৃশ্য কিন্তু আমি ইয়াতে দেখিবলৈ পাইছোঁ। কাৰণ সকলোৱে লাগি ভাগি এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিব বিচাৰিছে। হামিদুল গণি মোৰ লগত আছে, তেখেতৰ পৰা মই পোনে পোনে জানিব বিচাৰিম। এক সমন্বয়ৰ বাৰ্তা দিয়া হৈছে আচলতে ইয়াতে, কি ক'ব? নিশ্চয়কৈ, আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি 30 সংখ্যক শিশু আই মাতৃ যুৱ সমাৰোহ আমাৰ এইবেলি গোৱালপাৰা জিলা শাখাৰ আতিথ্যত ধূপধাৰণ অনুষ্ঠিত হৈ আছে। সমন্বয় ক্ষেত্ৰ নামাকৰণ কৰা হৈছে আমাৰ এই সমাৰোহস্থলীত, আৰু ইয়াতে বিভিন্ন জাতি, ভাষা, ধৰ্ম নিৰ্বিশেষে সকলোৱে সহযোগ কৰিছে। ৰাভা হ'ব পাৰে, বড়ো হ'ব পাৰে, আমি সকলোৱে ইয়াতে, মুছলিম সমাজ এখনো আছে অন্যতম আমাৰ ধূপধাৰা অঞ্চলৰ, এই মুছলিম সমাজখনেও ইয়াতে শ্ৰমদান কৰাৰ উপৰিও মূল তৰণ এখন ইয়াতে দান কৰিছে। লগতে ইয়াতে মূল কাৰ্যালয়ৰ সন্মুখত এটা মণ্ডপ স্থাপন কৰা হৈছে, তাত চাহ জলপানৰ ব্যৱস্থা কৰা হৈছে। আৰু ইয়াৰ উপৰি অহাকালি যি ভাগৱত যাত্ৰা হ'ব, তাত খোৱা পানীৰ ব্যৱস্থাও ভক্তপ্ৰাণ ৰাইজৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে। আৰু লগতে চাৰিওফালে সহায় সহযোগিতা আগবাঢ়িছে, কেৱল মুছলিম সমাজেই নহয়, যিকোনো সমাজ আমাৰ ইয়াতে অঞ্চলত আছে, যি বসবাস কৰি আছে, তেওঁলোকে সকলোৱে ইয়াত সহযোগ আগবঢ়াইছে। নিশ্চয়কৈ, মই সেইটো কথা উল্লেখ কৰিব বিচাৰিম যে এক সমন্বয়ৰ বাৰ্তা দিবৰ কাৰণে চেষ্টা কৰিছে এই সমন্বয় ক্ষেত্ৰৰ পৰাই তেখেতসকলে। আৰু এনেধৰণে সকলোৱে সহযোগিতাৰে আজি প্ৰথম দিন যি কাৰ্যসূচী সেয়া আৰম্ভ হৈছে। আৰু শংকৰ সংঘৰ কেন্দ্ৰীয় যি যুৱ শিশু সমাৰোহ আছে, সেই সমাৰোহ তেখেতসকলে ইয়াতে যি যুৱ মাতৃ আই সমাৰোহ আছে, সেই সমাৰোহ আজি প্ৰথম দিনা কাৰ্যসূচী তেখেতসকলে আৰম্ভ কৰিছে। আৰু আয়োজক সমিতিৰ সম্পাদকগৰাকী আমাৰ সৈতে আছে, তেখেতৰ পৰা মই জানিব বিচাৰিম কি ক'ব আজিৰ কাৰ্যসূচীৰ বিষয়ে, আৰু কোন জিলাৰ পৰা ইতিমধ্যে ভকত বৈষ্ণৱসকল আহি উপস্থিত হৈছে। কৃষ্ণ, আমি পোনপ্ৰথমতে আপোনাৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ভক্তপ্ৰাণ ৰাইজক সেৱা নিবেদন কৰিছোঁ। এইখন আজি দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হৈছে জগতগুৰু সমন্বয় ক্ষেত্ৰ ধূপধাৰা। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 30 সংখ্যক কেন্দ্ৰীয় শিশু যুৱ আই মাতৃ সমাৰোহ ভাগি এইবাৰ আমি গোৱালপাৰা জিলাৰ আতিথ্যত এই জগতগুৰু সমন্বয় ক্ষেত্ৰ ধূপধাৰাত অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। এতিয়ালৈকে কিমান কোনখন জিলাৰ পৰা কিমান লোক আহিব? এতিয়ালৈকে আমাৰ প্ৰায়
দহখন বাৰখন জিলাৰ পৰা প্ৰতিনিধি আহিছে প্ৰতিযোগী আহিছে আমি তেত্ৰিশখন আহিছে আৰু আবেলিলৈকে মানে প্ৰায় পঞ্চল্লিছখন জিলাৰ প্ৰতিযোগী আৰু প্ৰতিনিধি আহি সমবেত হ'ব আমি আদৰণি সমিতিয়ে পৰম আগ্ৰহেৰে আমি ৰৈ আছোঁ যাতে অসমৰ সকলো জিলাৰ পৰা সকলো ঠাইৰ পৰা প্ৰতিযোগী প্ৰতিনিধি বা পায় সমষ্টই আমাৰ ইয়ালৈকে আহি তেখেতসকলৰ পদৰ ৰেণুৰে আমাৰ এই সমন্বয়থলীখন ৰঞ্জিত কৰি তোলে তাৰ কাৰণে আমি ৰৈ আছোঁ আৰু আপোনালোকে দেখিছে ইতিমধ্যে আমি সকলো প্ৰস্তুতি শেষ কৰিছোঁ ধন্যবাদ জনাইছোঁ সকলো প্ৰস্তুতি ইতিমধ্যে শেষ হৈছে আৰু আজিৰে পৰা আৰম্ভ হৈছে শংকৰ সংঘৰ কেন্দ্ৰীয় যুৱ শিশু আই মাতৃ সমাৰোহ অমৃত লাগিলে আপনি সোৱাদ পাব প্ৰথমতে থাকিলে সোৱাদ নাপায় বাৰে বাৰে গাই থাকিলে আপুনি চাবচোন কিমান সোৱাদ লাগে সেইটাকে কৈছে যে হৰি হৰি সুখী আপুনি সকলো কাৰ্য আৰম্ভ কৰে।